নিশ্চয়কৈ 800 সংখ্যক স্বাধীনতা দিবস সমগ্র দেশজুড়ি 800 সংখ্যক স্বাধীনতা দিবস উদযাপন করা দেখবলে পাওয়া গেছে। মই বর্তমান উপস্থিত আছো গুৱাহাটী ক্লাবত আৰু গুৱাহাটী ক্লাবত এক সুন্দর দৃশ্য দেখবলে পাওয়া গেছে। এইদরে অখিল ভারতীয় বিদ্যার্থী পরিষদের সহযোগত তিরঙ্গা যাত্রা করা হয়েছে, লগতে যে তিরঙ্গা যাত্রা আছে এই তিরঙ্গা যাত্রার যে শংকৰদেৱ শিশু নিকেতনৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াত অংশগ্ৰহণ কৰিছে আৰু এনেদৰে তেওঁলোকে প্ৰায় 150 মিটাৰ দৈৰ্ঘ্যতাৰ এখন তিৰংগা তেনেকে হাতে হাতে লৈ এনেদৰে আগবঢ়া দেখিবলৈ পোৱা গৈছে। আমি পৰিৱেশ দেখাবলৈ যত্ন কৰিছোঁ, আমি মোৰ সতীৰ্থ ইতিমধ্যে পৰিৱেশ দেখুৱাইছে, আমি দেখুৱাই যাবলৈ যত্ন কৰিম গুৱাহাটী মহানগৰত। এনেদৰে ছাত্ৰ ছাত্ৰীসকলক লৈ যি অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ আছে, বিদ্যাৰ্থী পৰিষদে এনেদৰে তেওঁলোকে যি এই 800 সংখ্যক স্বাধীনতা দিব 800 সংখ্যক স্বাধীনতা দিব তেওঁলোকে পালন কৰিছে। এই পৰিৱেশ দেখুৱাইছে, এনেদৰে তেওঁলোকে ছাত্ৰ ছাত্ৰীসকল ওলাই আহিছে, লগতে যি যুৱ মৰ্চা আছে বা যি মহিলা মৰ্চা আছে মহিলা মৰ্চাৰ লোকসকলে এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে। আৰু চেলুট তিৰংগা অসম প্ৰদেশৰ যি চেলুট তিৰংগাৰ সহযোগ স্বাধীনতা দিব তেওঁলোকে এনেদৰে পতা দেখিবলৈ পোৱা গৈছে। আৰু অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ গুৱাহাটী মহানগৰৰ সহযোগত এনেদৰে স্বাধীনতা দিৱসত তিৰংগা যাত্ৰা তেওঁলোকে কৰিছে। আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম, যিসকল উদ্যোক্তা আছে উদ্যোক্তাসকলৰ সৈতে আমি কথা পাতিম, তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম যিহেতু তেওঁলোকে এনেদৰে অনুষ্ঠান অব্যাহত ৰাখিছে। দাদা, আমি আপোনাৰ ওচৰলৈ আহিছোঁ, তিৰংগা যাত্ৰা অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ আৰু শংকৰদেৱ শিশু নিকেতনৰ সহযোগত এনেদৰে আপোনালোকে ওলাই আহিছে, প্ৰায় 150 মিটাৰ দৈৰ্ঘ্যতাৰ এখন তিৰংগা লৈ আহিছে, কি ক'ব? আমি অসম পৰিষদ বিদ্যাৰ্থী পৰিষদৰ উদ্যোগ তথা চেলুটেন অসমৰ সহযোগত আজি আমি প্ৰায় শংকৰদেৱ শিশু নিকেতনৰ প্ৰায় 300 ছাত্ৰ ছাত্ৰীক লগত লৈ আমি এই বিশাল তিৰংগা যাত্ৰাটো আমি ষ্টাৰ্ট কৰিছোঁ। আমি এইটোতে ক'ব বিচাৰোঁ যে আমাৰ দেশত আমি সকলোৱে এটা আদৰ্শৰ ওপৰত আমি চলোঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া যোনটো সপোন, এটা ৰাষ্ট্ৰ যোনটো সৰ্বশ্ৰেষ্ঠ ৰাষ্ট্ৰ পৃথিৱীৰ বুকত বনাবৰ যোনটো সপোন আছে, সেইটোৰ লগত আমি সংগতি ৰাখি চেলুট তিৰংগাই কাম কৰি আহি আছে সদায়। আমাৰ আজিৰ দিনত অসমৰ 25খন জিলাত, সাংগঠনিক জিলাত চেলুট তিৰংগাৰ বিভিন্ন কাৰ্যসূচী লৈছে। আৰু আমি যিহেতু আমি যুটীয়াভাৱে আমাৰ অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ আৰু আমাৰ চেলুট তিৰংগা অসমৰ সহযোগত আজি আমাৰ এই বাৰ্তাটো আমি দেশৰ অসমৰ জনসাধাৰণৰ মাজত লৈ যাব বিচাৰিছোঁ। ধন্যবাদ। প্ৰায় 150 ফুট দৈৰ্ঘ্যতাৰ এখন তিৰংগা আপোনালোকে লৈ আহিছে। আমাৰ আজিৰ ভিতৰত আমি 150 মিটাৰ যোনটো আমাৰ হেৰি লেংথ যোনটো আছে তিৰংগাখনৰ লগত আমি আমাৰ চেলুট তিৰংগাৰ প্ৰায় 500মান আমি টি চাৰ্ট আমাৰ যোনটো তিৰংগা আমাৰ তিৰংগাৰ লগত সংগতি ৰাখি আমি এই টি চাৰ্টবিলাক আমি দিয়া আছে প্ৰত্যেক কাৰ্যকৰ্তাৰ হাতত, প্ৰত্যেক আমাৰ ষ্টুডেণ্টৰ হাতত আমি এখন এখন তিৰংগা আমি দিয়াৰ কাৰ্যসূচী লৈছোঁ। হয়, নিশ্চয়কৈ মোৰ সহযোগে ইতিমধ্যে পৰিৱেশ দেখুৱাইছে। এনেদৰে তেওঁলোকে প্ৰায় 150 মিটাৰ দৈৰ্ঘ্যতাৰ এনেদৰে তেওঁলোকে তিৰংগা লৈ আহিছে আৰু হাতে হাতে তিৰংগাও তেওঁলোকে এনেদৰে লৈ আহিছে। আৰু গুৱাহাটীৰ যি লতাশিল খেলপথাৰ আছে, লতাশিল খেলপথাৰৰ পৰা যি নেহেৰু ষ্টেডিয়াম আছে, নেহেৰু ষ্টেডিয়ামলৈকে তেওঁলোকে এনেদৰে পদব্ৰজে তেওঁলোকে খোজকাঢ়ি তেওঁলোকে এনেদৰেই তিৰংগাক চেলুট জনাই তেওঁলোকে এনেদৰে আগবাঢ়ি অহা দেখিবলৈ পোৱা গৈছে। এটা তেওঁলোকে ৰেলী তেওঁলোকে তৈয়াৰ কৰিছে আৰু গুৱাহাটী মহানগৰত এনেদৰে ব্যতিক্ৰমীভাৱে যি 800 সংখ্যক স্বাধীনতা দিৱস, 800 সংখ্যক স্বাধীনতা দিৱস এনেদৰে পালন কৰা দেখা পোৱা গৈছে। আৰু মোৰ সতীৰ্থ ইতিমধ্যে পৰিৱেশ দেখুৱাইছে গুৱাহাটী মহানগৰৰ পৰা। আৰু এই যি এই তিৰংগা যাত্ৰা, এই তিৰংগা যাত্ৰা ইতিমধ্যে তেওঁলোকে লতাশিল খেলপথাৰৰ পৰা ইতিমধ্যে তেওঁলোকে আৰম্ভ কৰিছে। বৰ্তমান যি গুৱাহাটী ক্লাব, গুৱাহাটী ক্লাবৰ পৰা তেওঁলোক গুৱাহাটী ক্লাব হৈ তেওঁলোকে নেহেৰু ষ্টেডিয়ামলৈকে যাব। যিসকল ছাত্ৰ ছাত্ৰী আহিছে আমি ছাত্ৰ ছাত্ৰীসকলৰ সৈতে কথা পাতিম, তেওঁলোকৰ পৰা জানিম। ভাইটি, তোমাৰ ওচৰলৈ আহিছোঁ, 800 সংখ্যক স্বাধীনতা দিৱস কেনেদৰে তিৰংগা লৈ আহিছা হাতে হাতে, কেনেকুৱা লাগিছে? ভাল লাগিছে বহুত। ক'ৰ পৰা আহিছা তোমালোক এতিয়া? আমি এতিয়া যোৰহাটৰ পৰা, শংকৰদেৱ শিশু বিদ্যা নিকেতন। লতাশিলৰ পৰা নেহেৰু ষ্টেডিয়ামলৈকে যাবা তোমালোক? হয়, ঠিক আছে। আমি এনেদৰে দেখুৱাইছোঁ যে পৰিৱেশ গুৱাহাটী মহানগৰত এনেদৰে যিসকল কণ ছাত্ৰ ছাত্ৰীসকলে আহিছে, ছাত্ৰ ছাত্ৰীসকলে মনত যাতে দেশভক্তিৰ ভাৱ উদয় হয় তেওঁলোকে সেই হেতুকে এনেদৰে কাৰ্যসূচী লোৱা দেখিবলৈ পোৱা গৈছে। যি অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ আছে, বিদ্যাৰ্থী পৰিষদৰ যিসকল কাৰ্যকৰ্তা আছে, কাৰ্যকৰ্তাসকল ইয়াত জড়িত হৈ আছে। তাৰ সমান্তৰালকৈ গুৱাহাটী জুৰুদৰ যি শংকৰদেৱ শিশু বিদ্যা নিকেতন, শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ছাত্ৰ ছাত্ৰীসকল এনেদৰে আহিছে, এই পৰিৱেশ দেখুৱাইছোঁ। এনেদৰেই 800 সংখ্যক স্বাধীনতা দিৱস পালন কৰা দেখিবলৈ পোৱা গৈছে। সমান্তৰালকৈ যদি আপুনি লক্ষ্য কৰে গুৱাহাটী মহানগৰ বিভিন্ন স্থানতে এই স্বাধীনতা দিৱস ধুমধামেৰে পালন কৰা দেখিবলৈ পোৱা গৈছে। আমি খানাপাৰাৰ পৰা সতীৰ্থসকলে দৃশ্য দেখুৱাই আছে, আমি খানাপাৰাৰ পৰা দৃশ্য দেখুৱাবলৈ যত্ন কৰিছোঁ গুৱাহাটী মহানগৰত। এনেদৰেই কেন্দ্ৰীয়ভাৱে যি অনুষ্ঠান তেওঁলোকে উদযাপন কৰিছে, 800 সংখ্যক স্বাধীনতা দিৱস পালন কৰিছে, আমি তাৰ প্ৰতিটো খবৰ আপোনালোকক দি যাবলৈ যত্ন কৰিম।